শ্ৰীলংকা চিনেমাখন চাই থাকোঁতে দাদা এনেই আৰু আমাৰ কথা বতৰা চলি থাকোঁতে কৈছে এইখন চিনেমা মানুহে কান্দি কান্দি চাব চাবি মই কৈছোঁ আৰু মই আমি কথা পাই থৈ কিয় কান্দিব ইমান ধুনীয়া চিনেমাখন তই কেতিয়া ৰৈ যাবি নেকি আপোনাৰ ঘৰলৈ যদি মোক মাতে আপোনাৰ ঘৰত গৈ যদি মোৰ কিবা এটা হয় মোৰ ঘৰত আপোনাক থোৱাৰ দায়িত্ব আপোনাৰ মুৰব্বীজনৰ মুৰব্বীজন যদি থ'বলৈ নাহে লগৰ দহজনক পঠাই দিয়ে মোৰ ঘৰখনে আপোনাক প্ৰশ্ন কৰিবই এইটো শ্যাম কান্দ মহন্ত তেখেত অকল ঊনৈছ ছেপ্টেম্বৰৰ এনিশাৰ বা এটা দিনৰ কথাই নহয় এইটো আচলতে তেওঁৰ লগত চলি অহা গোটেই এটা পৰিক্ৰমা আছিলে য'ত আমি যিমানখিনি গম পাইছোঁ তেওঁলোক ইয়ত পাৰ্টিত যোৱা এজনকো জুবিন নোৱাৰি বুলি আপুনি ক'ব নোৱাৰে তাত চাগে মই আপুনি বা অসমৰ যিখিনি ৰাইজ এতিয়া ওলাই আহিছে ৰাস্তালৈ এজন অলপ থকা হেন জাপ মাৰিলেহেঁতেন ওপৰত এজন আছে জুবিনদাও আছে আৰু জুবিন দা নিজৰ ন্যায় নিজেই প্ৰদান কৰি আছেই আৰু কৰিবই আৰু এইটো কেতিয়াও হাৰি নাযায় কৈছা আপুনি কোনখিনিলৈকে যাব তেখেতে দেখুৱাইছে মই তালৈকে যাম সাগৰত আমি মই তালৈকে যাম মই বোলো ইমান দূৰ ৰুমত নোৱাৰিম নহয় তই কৈছে তই সাঁতুৰিব নাজানো মই নাজানো এইটো আহি যাবি মই তোক লৈ আহিম তেওঁৰ মতে অসমৰ ৰাজনীতি কি তেওঁৰ মতে অসমৰ সন্ত্ৰাসবাদ কি তেওঁৰ মতে অসমৰ গোটেই পৰিৱেশটো কি সেই গোটেইবোৰ দাদাৰ চিন্তাধাৰাৰে হোৱা এখন চিনেমা এই মুহূৰ্তত আমাৰ সৈতে আছে ৰাজ্যৰ জনপ্ৰিয় কণ্ঠশিল্পী তথা জুবিন গাৰ্গৰ অন্তিমখন চিনেমা ৰৈ ৰৈ বিনালেৰ অন্যতম এগৰাকী অভিনেতা আশ্চৰ্য বৰপাত্ৰ আচুৰ্য বৰপাত্ৰ খন্তে সময় পূৰ্বে মুম্বাইৰ পৰা আহি গুৱাহাটীত উপস্থিত হৈছে আৰু আমি পোনে পোনে আশ্চৰ্য বৰপাত্ৰ ওচৰলৈ আহিছোঁ ৰৈ ৰৈ বিনালে আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে যিহেতু আপোনালোকে মুম্বাইত গ'ল মুম্বাইত সকলো কাম সম্পন্ন কৰি আহিছে এতিয়া যিহেতু কেইটামান মুহূৰ্ত বাকী কি ক'ব ৰৈ ৰৈ বিনালেক লৈ আচলতে ৰৈ ৰৈ বিনালেক লৈ এখন দাদাৰ সপোনৰ এখন ছবি আৰু তেখেতৰ সপোন যিটো আছিলে যিহেতু তেখেত নাই যদিও তেখেতৰ সপোনবোৰ পূৰ কৰিবলৈ আমি গোটেইবোৰে গোটেই টিমটোৱে কাম চাম কৰি তেওঁৰ বিচৰা ধৰণেই কৰি পেলাই চিনেমাখন প্ৰস্তুত কৰা হৈছে আৰু পৰহিলৈৰ পৰা অসমীয়া ৰাইজৰ হাতত দাদাৰ মৰমৰ ৰৈ ৰৈ বিনালে জুবিনদাৰ আশীৰ্বাদ সদায় আছিলেই আৰু সদায় থাকিব মৰম থাকিব তেওঁলৈও আমাৰ সদায় শ্ৰদ্ধা আছেই আৰু তেখেতক দেখিয়েই আচলতে গানৰ জগতখনলৈ আহিছিলোঁ সৰুৰ পৰাই গান শুন তেখেতৰ গান শুনি আমাৰ আচলতে আমাৰ সময়খিনি পাৰ হৈছিলে আৰু যেতিয়া তেওঁৰ চিনেমাখন কৰাত দাদাই সুযোগটো পালোঁ সেইটো আচলতে এটা বুজাব নোৱাৰা সুখ আছিলে আৰু এতিয়াও আছে সেই সুখটো কিন্তু এটা দুখটো সদায় থাকিব যে সেই চিনেমাখন দাদাৰ লগত একেলগে বহি চোৱাৰ এটা যোনটো হেঁপাহ দাদাৰ দাদাই নিজেই চোৱাৰ যোনটো হেঁপাহ দাদাই নিজেই কোৱাৰ যোনটো হেঁপাহ যে ভালেই কৰিছ বেয়াই কৰিছ সেইবোৰ থাকি যাব সদায় থাকিব সেইটো আচলতে যাৰ পৰা সৰুৰ পৰা যাৰ গান শুনি ডাঙৰ হৈছোঁ যাক দেখি গান গাবলৈ আহিছিলোঁ আৰু মই সপোনোতো কেতিয়াও ভবা নাছিলোঁ যে মই অভিনয় কৰিম এখন চিনেমাত আৰু তাতে মানে জুবিনদাৰ সেইটো মানে বহুত বেলেগ বহুত বেলেগ আচলতে জুবিনদাৰ লগৰ আমি গোটেইকেইজন একে বন্ধু হিচাপত আচলতে তেখেতৰ মই আগতেও মই কৈছোঁ যে তেখেত ভগৱানৰ ৰূপ জুবিনদাৰ কাৰণ ভগৱানৰ ৰূপ অৱতাৰ বা নোহোৱাহেঁতেন ইমানখিনি কেতিয়াও নিমিলে গোটেই জীৱনটো দাদাই যিখিনি শেষৰ সময়তো আমাৰ ৰীতা বাইদেউৰ পডকাষ্টটো যিমানখিনি কথা কৈছে তেখেতৰ গোটেই মিল আছে বা যিখিনি তেওঁ কৈ থৈ গৈছিলে তেওঁ কৰিছে জীৱনত সেয়া ভগৱানৰ অৱতাৰে আৰু তেওঁ ভগৱানৰ ৰূপ এটালৈ আমাৰ লগত থাকিলে আমাক আশীৰ্বাদ দিলে সেইটো চাগে আমি গম নাপালোঁ আৰু গম নাপালোঁ নহয় চাগে তেখেতেও জানিবলৈ দিয়া নাছিলে আৰু ট্ৰেইলাৰটোৰ কথাটো ট্ৰেইলাৰত সেই চিন এটা মিল আছে সাগৰৰ দৃশ্যটো আছে আৰু সেইটো আমাৰ শ্বুটিঙৰ হেৰিয়ে তেখেতে তেখেতৰ ক্ৰিয়েট কৰা এটা চিন ৰাহুলে লিখিছে সেইখিনি আৰু তেখেতে মানে সেই চিনটো যেতিয়া আমি শ্ৰীলংকাত কৰিছোঁ আমাৰ চাগে শ্ৰীলংকাৰ শেষৰ দিনাৰ আছিলে সেইটো তেখেতে কৈছে যে হেৰি সুচাবি কোনখিনিলৈকে যাব তেখেতে দেখুৱাইছে মই তালৈকে যাম সাগৰত মানে সেইটো নাই নাই সেইটো আমাৰ যেতিয়া শ্বুটিং চলি আছে আৰু তাৰপৰা ৰাইজে গোটেইবোৰ আছোৱেই আমি আমি মই তালৈকে যাম মই বোলো ইমান দূৰ ৰুমত নোৱাৰিম নহয় তই কৈছে সেইটো সাঁতুৰিব নাজানে মই চাগে নাজানো সেইটো আহি যাবি মই তোক লৈ আহিম তাৰপিছত ভবা নাই আৰু তেওঁ আৰু আমাৰ সেইটো শেষৰ চ মানে চিন আৰু কাৰণ এবাৰ পানীত পৰাৰ পিছত আকৌ চিনটো কৰিবলৈ দিগদাৰ হয় ৰাজেশ দাই কৈছে যে ত' তেতিয়া বাৰতে কৰিব লাগিব গোটেই শ্বটটো তো সেই দুয়োটাই যেনেকৈ কৰ সেয়ে সেইখিনি হৈ গ'ল ধুনীয়াকৈ চিনি পাওঁ কিন্তু এতিয়া যেতিয়া মই সেই কথাটো মনত পৰে নাজানো কি হয় বা সেইটো বুজাব নোৱাৰা এটা মোৰ ভিতৰত চলি আছে এইটো মই ব্যক্তবোৰ চাগৈ কৰিব নোৱাৰি কেনেকুৱা হৈ আছে মোৰ ভিতৰত চকুৰ সমস্যা নহয় ৰৌদে নহয় ৰ'দৰ বিনালত আমাৰ তেখেতে এখন লেন্স পিন্ধি কৰিছে আৰু আচলতে নৰ্মেলি অন্ধ কেৰেক্টাৰ মানে গ্লাছ পিন্ধিও কৰিব পাৰে তেওঁ কিন্তু গ্লাছ পিন্ধি তেনেকৈ কৰা নাই কৰিছে কিছুমান পইণ্টত কিন্তু মেক্সিমাম চিনত এখন লেন্স পায় য'ত মানে সেইখন লগোৱাৰ পিছত ফাইভ পাৰ্চেণ্টহে দেখা পায় তো একদম কমপ্লিট অন্ধ বুলিয়ে ক'ব পাৰি আৰু সেই লগোৱাৰ পিছত প্ৰব্লেম হয় চকুৰ প্ৰব্লেম হয় কিন্তু তেতিয়া শ্ৰীলংকা চিনেমাখন চাই থাকোঁতে দাদাই এনেই আৰু আমাৰ কথা বতৰা চলি থাকোঁতে কৈছে সেইখন চিনেমা মানুহে কান্দি কান্দি চাব চাবি মই কৈছোঁ আৰু মই আমি কথা পাতি থাকোঁ কিয় কান্দিবনো ইমান ধুনীয়া চিনেমাখন কিন্তু এতিয়া ভবা নাছিলোঁ কথাবোৰ এতিয়া ভাবিছোঁ যে সেইবোৰ কিয় কৈছিলে তেওঁৰ চ'লটোৱে কিয় কোৱাইছিলে চাগে জুবিন গাৰ্গ জুবিন দাক ঘনিষ্ঠভাৱে পোৱাটোৰ পিছতো মই একেজনেই হৈ আছোঁ আমাৰ জুবিন অনুৰাগী এতিয়াও কাৰণ অনুৰাগী হৈয়ে তেখেতৰ সৰুৰ পৰা আছিলোঁ মানে যেতিয়াৰ পৰা তেখেতৰ গান ওলাইছে আৰু অনুৰাগী হৈয়ে তেখেতৰ গানৰ প্ৰেমত পৰিছিলোঁ অনুৰাগী হৈয়ে মই গান গাবলৈ আহিছিলোঁ আৰু সেই অনুৰাগী হৈয়ে তেখেতৰ চিনেমাত আছোঁ আৰু সেয়া আচলতে অনুৰাগী অনুৰাগীৰ পিছত তেখেতে যোনটো আৰু তেখেতক লগ পোৱা চাগৈ প্ৰত্যেকজনেই গম পায় তেখেত লগ পোৱাৰ পিছত মানুহজনক কেতিয়াও পাহৰিব নোৱাৰে হয়তো সেই এক মিনিটৰ কাৰণেই হওক বা এঘণ্টাৰ কাৰণেই হওক এদিনৰ কাৰণেই হওক যিয়ে হওক সেয়া সেয়াই তেখেতৰ আচলতে সৰু ল'ৰা ছোৱালীৰ লগত সৰু ল'ৰা ছোৱালী আমাৰ লগত কেনেকৈ থাকিবলৈ সেনেকৈও থাকে চবৰ লগতে তেওঁ বেলেগ বেলেগ ধৰণে সেইটো পিছত তেখেতৰ সোঁৱৰা মানে প্ৰত্যেকটো মুহূৰ্তই থাকিব সেয়াও আচলতে অকণ বেলেগ ধৰণৰ কথা হ'লগৈ বগী বুলি মোৰে আছিলে কিন্তু সেয়াও মানে দাদাৰ মানে চাৰিমাহ পাঁচমাহমানৰ আগত বগীও মানে ঢুকাইছে দৰ্শকক মানে মই ক'বলগীয়া আচলতে আমাৰ ৰাইজক একোৱেই নাই অসমীয়া ৰাইজক কাৰণ সেইখিনি মৰম জুবিনদাৰ অসমীয়া ৰাইজৰ মাজত সদায় আছে তেওঁ তেতিয়া জুবিন দাৰ বিনালৈ মৰম সদায় অসমীয়া ৰাইজে কৰিছে সেয়া সকলোৱে দেখিছে আৰু ইমানখিনি ৰাইজ এতিয়াও জুবিনদাৰ ন্যায়ৰ বাবে লাগি আছে জুবিন দাৰ চিনেমাৰ কাৰণে লাগি আছে অকল আমি লাগি থকা নাই আমি মাত্ৰ শেষৰ কামখিনি টেকনিকেল কামখিনিয়ে শেষ কৰি আহিছোঁ বাকীখিনি স সকলোৱে কাম কৰি আছে আপোনালোকে কৰি আছে সেইখিনিত আচলতে মই আহ্বান কৰিবলগীয়া একোৱেই নাই ৰাইজে মৰমেৰে চাব মৰমেৰে দিব তেওঁক আৰু মৰমেৰে জীয়াই ৰাখিব লাগিব তেখেতক বিশ্বাসটো মই এতিয়াও কৰিব পৰা নাই মই এতিয়াও কৰিব পৰা নাই বিশ্বাসটো প্ৰত্যেকটো মুহূৰ্ততে লাগে যেন তেওঁ আহিব পতকৈ ক'ব এনেকৈ গা পতকৈ ক'ব এইটো ব'ল যাওঁ ক'ৰবাত পতকৈ ক'ব কিবা হ'ব সেইটো থাকিবই আৰু মোৰ এতিয়াও বিশ্বাস হোৱা নাই কিন্তু বিশ্বাস নকৰিলেও আমি সত্যটো মানিব লাগিব নিয়াৰ বাবে এতিয়াও আমাৰ আশা আছে আৰু আমি সকলোৱে আচলতে অকল মই বুলিয়ে নহয় সকলো অসমীয়া ৰাইজে ধৈৰ্য সহকাৰে ৰখি আছে এতিয়াও যে আমাৰ চৰকাৰৰ ওপৰত বিশ্বাস বিশ্বাস ৰাখি পেলাই যে ন্যায় প্ৰদান কৰিব আৰু যদি সেই ন্যায় প্ৰদান কৰা নহয় অসমীয়া ৰাইজে বিচৰা ধৰণে তেতিয়া পৰৱৰ্তী পদক্ষেপ চাগৈ বেলেগ হ'ব আৰু আমাৰ এতিয়ালৈকে বিশ্বাস কৰি আছোঁ আমি মানে এতিয়া দোষীৰ যোনটো আচল কথাটো যদি ওলায় আমাৰ আমি ঊনৈছ ছেপ্টেম্বৰ দিনা সঁচাকৈ আচলতে কি হৈছিলে তেওঁলোকে কি কি কৰিলে আৰু গোটেই জীৱন চোৱাত জুবিনাৰ জীৱন চাতিতে যিমানখিনি কথা ওলাইছে যে এইটো এতিয়াৰ আচলতে নহয় অকল ঊনৈছ ছেপ্টেম্বৰৰ এনিশাৰ বা এটা দিনৰ কথাই নহয় এইটো আচলতে তেওঁৰ লগত চলি অহা গোটেই এটা পৰিক্ৰমা আছিলে য'ত আমি যিমানখিনি গম পাইছোঁ এছ আই টিৰ তদন্তত তো সেইখিনি হিচাপ কৰিলেতো প্ৰত্যেকজনেই দুখী আৰু তাত গৈ যিখিনি হৈছে এখন অনুষ্ঠানত বা কাৰোবাৰ ঘৰলৈ আপোনাৰ ঘৰলৈ যদি মোক মাতে আপোনাৰ ঘৰত গৈ যদি মোৰ কিবা এটা হয় মোৰ ঘৰত আপোনাক থোৱাৰ দায়িত্ব আপোনাৰ মুৰব্বীজনৰ মুৰব্বীজন যদি থ'বলৈ নাহে লগৰ দহজনক পঠাই দিয়ে মোৰ ঘৰখনে আপোনাক প্ৰশ্ন কৰিবই সেইটো শ্যামকান্দ মহন্ত তেখেত কাৰণ যিটো অনুষ্ঠানত মাতি নিছিলে শ্যামকান্দ মহন্তই অনুষ্ঠান অনুষ্ঠান পৰিৱেশন কৰি কৰি আছিলে বুলি আমি ভিডিঅ' পাইছোঁ আৰু শ্যামকান্দু মহন্তৰ অনুষ্ঠানত গৈ যদি জুবিনদাৰ কিবা হৈছে তেওঁ আহিব লাগিছিল দহ ৰুমত আমি মোৰ কথাটো এইটোৱে যে যদি আপোনাৰ দুখ নাই যদি তোমাৰ হাতত দুখ নাই তুমি কিয় নাহিবা ঘৰখনৰ ওচৰলৈ অসমীয়া মানুহৰ ওচৰলৈ কিয় নাহিবা দুখ থাকিব লাগিব আৰু দুখ প্ৰমাণ নিশ্চয় হ'ব আৰু ওপৰত এজন আছে জুবিনদাও আছে আৰু জুবিন দা নিজৰ ন্যায় নিজেই প্ৰদান কৰি আছেই আৰু কৰিবই আৰু এইটো কেতিয়াও হাৰি নাযায় আমি যিকেইটা ভিডিঅ' দেখিলোঁ আপোনালোকেও দেখিছে সেইখিনি ভিডিঅ' লাষ্ট আমাৰ এছ আই টিত কি ওলাইছে যে অমৃতপ্ৰভাৰ মোবাইলত বন্দী হৈছিল কিন্তু তাৰপিছত যেতিয়া এটা তদন্ত আমি দেখিলোঁ যে সেই ভিডিঅ'টো কোনোবা কাৰোবাৰ হাতত জমা কৰিছিলে সেইটো কথাটো আজিলৈকে ওলোৱা নাই চাগে কাৰ হাতত জমা কৰিছিলে আৰু ইয়াৰ পিছৰ ভিডিঅ' নিশ্চয় থাকিব শেষৰটো ভিডিঅ'লৈকেতো আছে অঁ অঁ সেইখিনি ৰাজহুৱা সেইখিনি ভিডিঅ' চালে চাগে গোটেইখিনি ওলাব আৰু তেওঁলোক ইয়ত পাৰ্টিত যোৱা এজনকো জুবিন নোৱাৰিব বুলি আপুনি ক'ব নোৱাৰে তাত চাগে মই আপুনি বা অসমৰ যিখিনি ৰাইজ এতিয়া ওলাই আহিছে ৰাস্তালৈ এজন হ'লেও থকা নহয় জাপ মাৰিলেহেঁতেন তাত তেওঁক বচা ক'লে পিছৰ পৰ্যায় কি হয় পিছৰ কথা কিন্তু সেইটো নহ'লহেঁতেন তাৰমানে কেতিয়াও সেইটো মই নাভাবোঁ অন্ততঃ সেইখিনি ৰাহুলে কোৱাৰ ধৰণে দাদাই যেনেকৈ আচলতে আমাৰ অসমখনক বিচাৰিছিলে অসমৰ চিনেমা উদ্যোগটোত যেনেকুৱাকৈ বিচাৰিছিলে অসমৰ তেওঁৰ মতে অসমৰ ৰাজনীতি কি তেওঁৰ মতে অসমৰ সন্ত্ৰাসবাদ কি তেওঁৰ মতে অসমৰ গোটেই পৰিৱেশটো কি সেই গোটেইবোৰ দাদাৰ চিন্তাধাৰাৰে হোৱা এখন চিনেমা সেয়া পৰহিলৈ আপোনালোকে সকলোখিনি দেখা পাব সেইখিনি গানৰ ক্ষেত্ৰত হেৰি হোৱা নাই গানৰ ক্ষেত্ৰত ৰৈ যোৱা নাই গানৰ আমাৰ এটা গান থাকি গৈছিলে এইটো ৰেগে গান এটা ৰেগে গানটো আমাৰ শেষত পাপন দা আৰু জয়দাই গালে বাকী সকলোখিনি গানেই আৰু ৰেগেটো তেখেতে কম্প'জ কৰি থৈ যোৱা আৰু সংলাপটো সংলাপবোৰ আছিলে তেখেতৰ যোনখিনি চ'ৰ্চ আছিলে আৰু আমাৰ চিং চাউণ্ড আছিলে লেপেল লগাই কটাখিনি সেইখিনি গোটেই ডিজাইন কৰি পেলাই উলিয়াই হৈছে এইখিনি আচলতে এতিয়াতো আমাৰ তেনেকুৱা শ্বুটিঙৰ সময়ত ইমান কথা হোৱা নাই কথা হৈছে ইমান এইখিনি শ্বুটিঙৰ সময়ত ইমান কথা হোৱা নাই শ্বুটিঙৰ সময়ত আচলতে শ্বুটিঙেই বেছি হৈছে আৰু শ্বুটিং তিনিমাহ হৈছে যদিও এতিয়া তাৰে ভিতৰত ধৰক মোৰ এমাহ আছে মোৰ ডেৰমাহ আছে এতিয়া তাৰ মাজত মোৰ গোটেই চিনখিনি থাকে মোৰ চিনখিনি চালে গম পাব সেইখিনি মুহূৰ্ত আপুনি আৰু এয়া আছিলে আমাৰ মাজত আচৰ্য বৰপাত্ৰ অহা একত্ৰিছ অক্টোবৰ কোনেও নাপাহৰিব মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে অৰ্থাৎ একত্ৰিছ অক্টোবৰৰ পুৱাৰে পৰা ৰাজ্যৰ প্ৰতিটো ছবিগৃহ চাবলৈ পাব জুবিন গাৰ্গৰ অন্তিমখন চিনেমা ৰৈৰ বিনালে ৰৈ ৰৈ বিনালেক লৈ বহুখিনি কথাই আচৰ্য বৰপাত্ৰই ক'লে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু ভাগৰুৱা যথেষ্ট আচৰ্য বৰপাত্ৰ আমাক সময় দিয়াৰ কাৰণে আপোনাক পুনৰ ধন্যবাদ আৰু প্ৰিয় দৰ্শকসকল এয়া আছিল আচুৰ্য বৰপাত্ৰ আপোনালোকে নাপাহৰিব অহা একত্ৰিছ অক্টোবৰ তাৰিখটো সকলোৱে ইতিমধ্যে মনত ৰাখিছে একত্ৰিছ অক্টোবৰ পুৱাৰে পৰা অসমৰ চিনেমা গৃহত চাবলৈ পাব আপোনালোকে ৰৈ ৰৈ বিনালে আৰু এইখন চিনেমাই ইতিমধ্যে টিকট বুকিঙৰ ক্ষেত্ৰতো সকলো অভিলেখ ভংগ কৰিছে দক্ষিণৰ চিনেমাৰ ক্ষেত্ৰতে হওক বলিউডৰ চিনেমাৰ ক্ষেত্ৰতে হওক সকলো অভিলেখ ভংগ কৰিছে আমি এটাই বিচাৰিছোঁ যাতে জুবিন গাৰ্গৰ দপদপনি ৰৈ ৰৈ বিনালে দপদপনি যাতে দুই তিনি মাহ ছমাহ এবছৰ সদায় যাতে চলি থাকে